राइचर सुके कुने 31 डिसेम्बर निशा चलिले अभियान आरक्षीर आरु आरक्षीये अभियान चलाले सुरा पान करी बाहन चलवा सकलर विरुद्धे सकलोके एबार मेसिनत फुवाई दिबलै आरक्षीये अनुरोध जनाले आरु तार पिछत विभिन्न धरणर छबि देखिबले पागल राइचर सुके कुने कियनो कुनो कुनोए फुवाबले मान्ति नहय कुनो कुनोए फुवार पिछत आको निजेई लाज पाय एनेकुवा धरणर विभिन्न छबि लै पेलै ए मुहूर्तत ए विशेष बातरी सम्प्रचार करिछो ए मुहूर्तत आरु আপোনাক জনাব বিচাৰিছো এই দৃশ্য সমূহৰ বিষয়ে 31 ডিসেম্বৰৰ নিশা দিনিলৈকে খুৰা গিলি এনে ধৰণে পাৰ্টি কৰি খোজ কাঢ়িব নোৱাৰা একাংশ লোক নিজে দুচকীয়া বাহনখনৰ পৰা বাগৰি পৰিলে জন এয়া মৰাণৰ দৃশ্য দেখুৱাইছো মৰাণত এগৰাকী ব্যক্তিয়ে ডিঙিলৈকে খুৰা গিলি উঠি অহা দুচকীয়া বাহনখনৰ পৰাই বাগৰি পৰিল আৰু তাৰ পিছত আৰক্ষীৰ জালত এইজন পলাবলৈও চেষ্টা কৰে পলাবলৈ চেষ্টা কৰোতেও আকৌ উজুতি খাই পৰে এনে ধৰণৰ বিভিন্ন ছবিয়ে 31 ডিসেম্বৰৰ নিশা দেখিবলৈ পোৱা গল ৰাজ্যৰ সুকে কোণে এই দৃশ্যখনে কৈছে এগৰাকী ব্যক্তি মৰাণৰ ডিঙিলৈকে 31 ডিসেম্বৰৰ নিশা পাৰ্টি কৰি খুৰা গিলি অহাৰ পিছতে এনে ধৰণে বাগৰি পলি ৰাস্তাত তিনিবাৰমান এগৰাকী ব্যক্তি সম্ভ্ৰান্ত পৰিয়ালৰ লোকসকল খাৰি নগল কিয়নো আৰক্ষীয়ে এওঁলোকক এনে ধৰণে অভিযান চলালে দৃশ্যাংশ দেখুৱাইছো फोन करे मानने মা গাবল মানে মা গাবি আমি জিমা দিন হলো মানে মা গাবল নহ মানে আইছিলু আমি নিশা কোন আছিল স্যার নাই কো 93 বডি মন বেছি আছিল মানে এফেক্ট খাইছিল এটলু গম পাইছো বডি এফেক্ট খাইছিল মই দেখি পোৱা নাছিল কিন্তু আমি এখন কৰটো মই খালি এপেকে খাইছিল কেজন আহিছিল অন দুজন আহিছিল মই স্কুটি চলাই হেলমেট আছিল নাই হেলমেট নাছিল আজি দিনটো কিবা ঘোষণা কৰিছিল মুখ্যমন্ত্রী কিন্তু গম পাইছিল মানে আমি এবাৰ ইয়াৰ পৰা গলো কিন্তু মানে মোবাইল এৰিট হৈ অহাৰ কাৰণে আমি আৰু এবাৰ আহিবলৈ হল মানে নহলে আমি কবা কলৈ গৈ আছিল আমি বৰবৰবা আৰু এনে ধৰণে এই মুহূৰ্তত দেখুৱাইছো আন এগৰাকী দৃশ্য এগৰাকী ব্যক্তি ৰূপহী হাতৰ ইয়া দৃশ্যাংশ মেচিনত খুৱাই দিবলৈ কোৱাৰ পিছত একাংশ লোকে এনে ধৰণে চেক কৰিবলগীয়া হ'ল সম্ভ্ৰান্ত পৰিয়ালৰ লোকো আনকি হাৰি নগ'ল আৰক্ষীয়ে এখনৰ পিছত আনখন বাহনত অভিযান চলালে আৰু চেক কৰিলে প্ৰতিজন ব্যক্তিকে ইয়াৰ ৰূপহী হাতৰ দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছো ৰূপহী হাততো নিশা মাস নিশালৈকে চলিল এনে ধৰণৰ অভিযান আৰু গাড়ী বা বাহন চলাই অহা প্ৰতিজন লোককে আৰক্ষীয়ে কৰিলে এই টেষ্ট মেচিনৰ সহায়ত উশাহ লৈ পেলাই সেইসকল ব্যক্তিয়ে কিমান খুৰা ডিঙিলৈকে গিলি আহিছেনে তেখেতসকলে বাহন চলাব পৰা পৰিস্থিতি আছে সেই বিষয়ে সবিশেষ পৰীক্ষা চলালে ৰূপহী হাততো এইদৰে আৰক্ষীয়ে আৰু এই মুহূৰ্তত ইয়াৰ দৃশ্যাংশ দেখুৱাইছো ৰূপহী হাতত কিছুদিন ধৰি আমি ড্ৰাইভ চলাই আছোঁ নিশা ভাগত আমি ড্ৰাইভ চলি আছোঁ যাতে কোনো ড্ৰাংকিং মানুহে যাতে ড্ৰাইভাৰে গাড়ী চলাই কোনো যাতে এক্সিডেণ্ট নহয় তাৰ কাৰণে আমি এৱাৰনেছ লগতে তেওঁলোকক ফাইন ইম্প'জ কৰিছোঁ আৰু আমি দুচকীয়া বাহনবিলাকে যিবিলাক হেলমেট পৰিধান কৰে তেওঁলোকৰ ওপৰতো ফাইন ইম্প'জ কৰিছোঁ এলিয়েন ৰাইডাৰ লগতে ৰাইডাৰসমূহ যাতে
হেলমেট পরিধান করে সেইটো আমি লক্ষ্য রাখি যোনে এইটো আইন অমান্যগতির উপর আমি ফাইন ইম্পোজ করেছো আর যা পুরামুক্ত হয়ে গাড়ি চলাইছে তেওঁলোকৰ আমি বিহিত ব্যবস্থা লৈছোঁ সেইকাৰণে আমি আজি 31 ডিসেম্বৰ যাতে মানুহে যাতে ড্রিঙ্কস কৰি যাতে গাড়ি নচলায় আর যোনে চলাব তাৰ ওপৰত আমি বিহিত ব্যবস্থা লবলৈ বাধ্য আর এই অভিযান আমাৰ বহুত চলি থাকিব যেহেতু কাইলৈ দেখো দৃশ্যাংশ দেখাইছে এয়া কামপুৰৰ দৃশ্যাংশ এবাৰ দেখাইছে টাইমেটৰ সমূহ দৰ্শকৰ কামপুৰতো এজনো লোক শাৰী নকল আৰক্ষীয়ে সকলোকে এফালৰ পৰা তালাচী চলালে আৰু তালাচী চলাৰ পিছত যিসকলে ডিঙিলৈকে খোৰা গিলি আহিছিল সেইসকলক আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিজৰ লগতে ৰাখি থোৱা পৰিলক্ষিত হ'ল ইয়াৰ দৃশ্যাংশ কামপুৰক নিশ্চয় খাইছো মই আপোনাক প্ৰথমতে কৈছো খাইছো বুলি কিমান খালে মই দুই পেক মাৰিছো আমি মানে ঘৰলৈ জানোৱে বুলি আহিছিলো আমি কাবিলৈ থাকো জানাবা কাবিলৈ খেৰ বনাওঁ তাৰপৰা খাব জানোৱে খাব মাতিলে আমাৰ গাঁৱত জানোৱে খাব নাই আহিছিলো তাৰ অকণমান মনতে কৈ আহিলো আৰু গাঁৱলৈ খাম বোলো বম বুলি আহিছিলো একাপ খাইছে আপুনি খাইছে নেকি মেচিনটোৰ পৰা বাচি যাবলৈ চেষ্টা কৰা দেখিবলৈ পোৱা গ'ল ইয়াৰ দৃশ্যাংশ বাইহাতাৰ ৰুৰেল গ্ৰাম্য কামৰূপ গ্ৰাম্যৰ পৰা আহিছোঁ আজি এতিয়া অলৰেডি আমি হাজোত দিলোঁ বাইহাতা চাৰিআলিত দি আছোঁ আৰু ইফালে আমি আমিনগাঁৱতো দিছোঁ আৰু এতিয়া আৰু দি থাকিম আজি আমি গোটেই ৰাতিটোৱে আমি ঘূৰি থাকিম ৰাইজক কিবা ক'ব বিচাৰে নেকি নাই ৰাইজক মই আহ্বান কৰোঁ যাতে মদ্যপান কৰি কোনো গাড়ী ঘোঁৰা নচলায় বা তেওঁলোকে যাতে সাৱধানে চলে তেওঁলোকে কাৰণ মদ্যপান কৰিলে দেখা যায় যে যথেষ্ট দুৰ্ঘটনা হয় আৰু দুৰ্ঘটনাত যথেষ্ট মানুহৰ প্ৰাণ যায় আমি সেই বস্তুটো ৰোধ কৰিবৰ কাৰণে আমি এই দায়িত্ব দিছোঁ সজাগতা আনিব বিচাৰিছোঁ যিহেতু আমাক চিএম ছাৰেও এই বিষয়ত সজাগতা আনিব দিছে আৰু তেওঁ আহ্বান কৰিছে আৰু তেওঁৰ আহ্বানক সঁহাৰি জনাই আজি এটা বছৰ সেই দিন ইয়াতে যাতে বেছিকৈ ফুটি ফাটা কৰি গাড়ী মটৰ চলাই যাতে মদ্যপান কৰি দুৰ্ঘটনা নঘটাই তাৰ কাৰণে আমি আহ্বান জনাইছোঁ আজি কোনে কোনে অভিযান চলাইছে আজি আমি চলাইছোঁ আমাৰ পৰিবহণ বিভাগ একো নাই আমাৰ এতিয়া যিসকল আৰোহীয়ে যিসকল চালকে মদ্যপান কৰি পেলাই ঘূৰিছে তেওঁলোকৰ এগেইনষ্টত আমি এটা ড্ৰাইভ দিছোঁ আৰু লগতে ছিট বেল্ট আৰু লগতে হেলমেট নিপিন্ধা যিসকল আৰোহী আছে তেওঁলোকক আমি এগেইনষ্টত তেওঁলোকক সজাগ কৰিবৰ কাৰণে ড্ৰাইভ এটা দিছোঁ আপোনালোকে জানে আমাৰ মাননীয় অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে এবাৰ 31ত কোনো ধৰণৰ দুৰ্ঘটনা যাতে কোনো লোকৰ প্ৰাণহানি নহয় এই ক্ষেত্ৰত আৰক্ষী বিভাগ সষ্টম হৈ থাকি ডিউটি কৰিবলৈ নিৰ্দেশ দিছিলে আৰু আমি কামৰূপ আৰক্ষীয়ে আজি জিলাখনৰ সকলো অঞ্চলতে পিকনিক স্পটৰ পৰা আদি কৰি বজাৰ চক সকলোতে আমি আমাৰ তালাচী আৰু পুলিচৰ ডিউটি ব্ৰেথ এনালাইজাৰৰ সৈতে কৰা হৈছে আৰু এতিয়ালৈকে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা বা দুৰ্ঘটনাৰ খবৰ আমাৰ নাই আৰু সম্পূৰ্ণ ভালভাৱে আজিৰ দিনটো পাৰ হৈছে বুলি মই ক'ব পাৰোঁ এই ক্ষেত্ৰত ৰাইজৰ সহযোগিতা পাইছোঁ আৰু আগন্তুক দিনলৈ ঠিক এনেধৰণে আমি কামৰূপ আৰক্ষীয়ে দায়িত্ব পালন কৰি যাওঁ হয় ৰাইজৰ সজাগতাৰ কাৰণে এইটোৱে কৈছোঁ যে ছেফ লাইফ উইদাউট ড্ৰিংক ইফ ইউ ড্ৰিংক দেন ইয়'ৰ স্পীড উইল ইনক্ৰিজ এণ্ড ইফ ইউ ডণ্ট ড্ৰিংক দেন ইয়'ৰ লাইফ উইল বি ছেফ চ' ইউ প্লিজ এভইড ড্ৰিংক এণ্ড ছেভ ইয়'ৰ লাইফ আৰু এনেধৰণে ৰাজ্যৰ বিভিন্ন প্ৰান্তে প্ৰান্তে বিভিন্ন ধৰণৰ দৃশ্যাংশ দেখিবলৈ পোৱা গ'ল সকলোৰে সুৰক্ষাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হ'ল আৰু কোনো লোকৰে যাতে জীৱনত কোনো ধৰণৰ ভয়ংকৰ পৰিস্থিতি আহি নপৰে তাৰ বাবে এনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিলে কিন্তু তেনে পৰিস্থিতিত আৰক্ষীৰ এই অভিযানত ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিভিন্ন ধৰণৰ
দৃশ্যাংশ দেখিবলৈ পোৱা গ'ল। এই দৃশ্যাংশ যি দেখুৱাইছে এয়া মৰাণৰ দৃশ্যাংশ হয়, যি সময়ত এগৰাকী ব্যক্তিয়ে ডিঙিলৈকে সুৰা কিলাৰ পিছতে ৰাস্তাতে তিনি চাৰিবাৰকৈ বাগৰি পৰিলে। কিন্তু তাৰ পিছতো কেমেৰাৰ সন্মুখত এষাৰেই কথা, নাই মই নাই খোৱা। আৰু তেনেদৰে কৈয়ে এইজন ব্যক্তিয়ে আৰক্ষীৰ হাতৰ পৰা পলাবলৈও চেষ্টা কৰিছিল, যদিও আৰক্ষীয়ে ব্যক্তিজনৰ সুবিধাৰ্থে কিছু সময় আৰক্ষীৰ লগতে বহুৱাই থৈ দিলে এগৰাকী ব্যক্তিক। আৰু এনেধৰণে 31 ডিচেম্বৰৰ নিশা কোনো ধৰণৰ দুৰ্ঘটনা সংঘটিত নহ'বলৈকে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিল বিভিন্ন ধৰণৰ অভিযান। আৰু সকলোকে এনেধৰণে ব্ৰেথ এনালাইজাৰ মেচিনৰ সহায়ত সকলোৰে সুৰা পান কৰাৰ যি স্কেল, সেই স্কেল পৰীক্ষা কৰিলে আৰক্ষীয়ে।